নমস্কাৰ ডিটেইলছ লোকলকে স্বাগতম জনাই দিয়া হৈছে আজিৰ প্ৰথম খবৰ মাজলৈ। নগাঁও জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা নগাঁৱৰ এখন দলং মুকলি কৰিলে জলসম্পদ মন্ত্ৰীগৰাকীয়ে। এই সন্দৰ্ভত চাওঁ হওক আমাৰ এক প্ৰতিবেদন। আৰু যোৱা 14 তাৰিখে 2014ৰ পৰা প্ৰত্যেকটো ইলেকশ্যনত আপোনালোকে অসমৰ ৰাইজে বিজেপিক ভোট দিছে, গতিকে আশীৰ্বাদ ৰাইজৰ আছে। আপোনালোকে আপোনালোকৰখিনি কৰিছে, আমাৰ কৰাৰ পালোঁ। আমিও কিন্তু বহি থকা নাই, সাধ্য অনুসাৰে কাম কৰিছোঁ। তাৰ কাৰণে অসমৰ কাৰণে, ভাৰতীয় কাৰণে আজি দিনজোৰা কাৰ্যসূচীৰে বৰাকৰ ভূমিত উপস্থিত হলহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। হাইলাকান্দিৰ এক পূজা মণ্ডপত উপস্থিত হৈ মাৰ আশীষ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আজি 21 অক্টোবৰ আৰক্ষীৰ শ্বহীদ দিৱস। সমগ্ৰ দেশৰ লগতে অসমতো আৰক্ষীৰ শ্বহীদ দিৱস পালন কৰা হ'ল। কাহিৰীপাৰাৰ 4th অসম আৰক্ষীৰ বাহিনীৰ চাৱনিত শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিলে ৰাজ্যপাল গুলাব চান্দ কাটাৰীয়া আৰু DGP জিপি সিঙে। এইপিনে 24 ঘণ্টা উকলি যোৱাৰ পিছতো দুলীয়াজানৰ 67 নং তৈলখাদৰ পৰা অহৰহ নিৰ্গমন হৈ আছে গেছ। অঞ্চলটোত জৰুৰীকালীন অৱস্থা ঘোষণা। স্থানীয় লোকসকলক গেছ আৰু জুই নজ্বলাবলৈ আহ্বান। গেছ নিৰ্গমন বন্ধ কৰিবলৈ চেষ্টা অইল কৰ্তৃপক্ষৰ। ৰাইজৰ এতিয়া দুৰ্গা মহোৎসৱৰ মহা আনন্দ। ৰাইজৰ বিভিন্ন পূজা মণ্ডপ এতিয়া জিলিকি উঠিছে জাক জমকতাৰে। পিছ পৰি ৰোৱা নাই মৰাণ। মৰাণৰ নগৰত দেখা গল চন্দ্ৰযান 3 আৰ্হিৰ পূজা মণ্ডপ। শুক্ৰবাৰে নিশা মৰাণৰ পিয়লি নগৰৰ চন্দ্ৰযান 3 আৰ্হিৰ পূজা মণ্ডপ উদ্বোধন কৰিলে ইছৰোৰ এজন বিজ্ঞানী। এই সন্দৰ্ভত চাওঁ হওক আমাৰ এক প্ৰতিবেদন। And means I came in this particular Durga Puja. I know how Durga Puja is celebrated in Assam. And I have enjoyed thoroughly being grown up in a Moran and seen this Durga Puja. So it's